ফাইভ ষ্টাৰ হোটেলত নিশা কটায়ো বিল নিদিলে প্ৰধানমন্ত্ৰীয়ে। কে নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণৰ যুঁজা কৰিছে হোটেল কৰ্তৃপক্ষই। প্ৰাপ্যধন বিচাৰি প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে গোচৰ তৰিবলৈ সাজু হৈছে মহীশূৰৰ এখন হোটেলৰ মালিক গোষ্ঠী। প্ৰায় 81 লাখ টকা বিচাৰি তেওঁলোকে ৰুজু কৰিবলৈ ওলাইছে গোচৰ। ঘটনাৰ বিৱৰণী অনুসৰি বিগত বৰ্ষত মহীশূৰৰ ৰেডিছন ব্লু প্লাজা নামৰ হোটেলখনত বাহৰ পাতিছিল নৰেন্দ্ৰ মোদীয়ে। কৰ্ণাটকৰ ব্যাঘ্র প্রকল্পর সোণালী জয়ন্তীত অংশগ্রহণের বাবে হোটেলখনত প্রধানমন্ত্রীয়ে বাহৰ পাতিছিল। 2023ৰ এপ্রিলত ৰেডিছন ব্লু প্লাজাত জিৰণি লোৱাৰ বাবে বিল হৈছিল 80 লাখ 60 হাজাৰ টকা। কিন্তু দীর্ঘদিনৰ পিছতো হোটেল কর্তৃপক্ষক সরকারে ধন আদায় নিদিলে। প্রধানমন্ত্রীয়ে অংশগ্রহণ করা অনুষ্ঠান আয়োজন কৰিছিল কর্ণাটকৰ বন বিভাগে। 3 কোটি টকা ব্যয় সাপেক্ষে আয়োজিত অনুষ্ঠানৰ বাবে কেন্দ্রীয় সরকারে পুঁজি আবণ্টন দিছিল। তদানুসৰি মোদীৰ হোটেলৰ বিল ৰাজ্যিক বন বিভাগে আদায় দিব বুলি প্ৰকাশ কৰিছিল কৰ্তৃপক্ষই। কিন্তু প্ৰধানমন্ত্ৰীৰ উভতনিৰ পিছত কোনেও নোকোৱা হ'ল পইচাৰ কথা। গতিকে সম্প্ৰতি প্ৰাপ্য আদায় কৰিবলৈ গোচৰ ৰুজু কৰাৰ কথা ভাবিছে হোটেল ৰেডিছন ব্লু প্লাজা কৰ্তৃপক্ষই। প্ৰাপ্যধন চৰকাৰী বিভাগে আদায় নিদিলে প্ৰধানমন্ত্ৰীৰ নামতে গোচৰ তৰা হ'ব বুলি কৰ্তৃপক্ষই সদৰি কৰিছে। মালিক গোষ্ঠীয়ে প্ৰকাশ কৰা মতে বিল বিচাৰি কেইবাবাৰো কৰ্ণাটকৰ সচিবালয়লৈ পত্ৰ প্ৰেৰণ কৰা হৈছিল, কিন্তু সচিবালয় কর্তৃপক্ষই অকনো গুরুত্ব নিদিলে বিষয়টোত। ফলত সম্প্রতি গোচৰ তৰাৰ বাদে নোহোৱা হল উপায়। নিউজ ডেস্ক রিপোর্ট, বার্তা এনী।